মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো এটা বিগ ব্রেকিং নিউজ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ডাঙৰ ঘোষণা 40 লাখ মহিলাক রাজ্য সরকারে দিব 10,000 কোটি টাকা হয় দর্শকসকল রাজ্য 40 লাখ মহিলাক সরকারে দিব 10,000 কোটি টাকা আজি ঘোষণা করিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অতি শীঘ্রে 40 লাখ মহিলাক এই ধন প্রদান করিব সরকারে যোগ্য প্রতিগৰাকী মহিলাকে দিয়া হব এই আঁচনির ধন যোগ্য 40 লাখ মহিলাক উদ্যোগী মহিলালৈ রূপান্তর করিব সরকারে রাজ্য সরকারে বিহে নিয়মৰ মাজেৰে প্ৰদান কৰিব 10,000 কোটি টকা আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কেৰালাৰ মুখ্যমন্ত্ৰীৰ সমৰ্থন মুছলমান ছোৱালীয়ে অমুছলমান যুৱকৰ লগত বিয়াত পঢ়াত আপত্তি নাই মুখ্যমন্ত্ৰীজনৰ হয় দৰ্শকসকল মুছলমান ছোৱালী এজনীয়ে অমুছলমান যুৱকৰ লগত বিয়াত বহাত আপত্তি নাই মুখ্যমন্ত্ৰীজনৰ এই মন্তব্যৰ জৰিয়তে কেৰালা চৰকাৰে মুছলমান ছোৱালীয়ে আন ধৰ্মৰ লগত বিয়াত বহাৰ প্ৰচাৰ চলাইছে মুছলমানৰ ছোৱালীক এক প্ৰকাৰ আন ধৰ্মৰ লোকৰ সৈতে বিয়াত বহাৰ প্ৰচাৰত লিপ্ত হৈছে কেৰালা চৰকাৰ এই ভয়ংকৰ অভিযোগ তুলিছে কেৰালাৰ এজন বিশিষ্ট মুছলমান নেতাই এই মুছলমান নেতাজনৰ ভাষ্যৰ পিছতে ক্ষোভিত হৈ পৰিছে কেৰালাৰ মুখ্যমন্ত্ৰী পিনৰাই বিজয়ন বামপন্থী সংগঠনে মুছলমান ছোৱালীক হিন্দুৰ সৈতে বিয়াত বহাৰ বাবে এক প্ৰকাৰ প্ৰচাৰ চলাইছে বুলি অভিযোগ উত্থাপিত হৈছে এজন পুৰুষে যদি এগৰাকী ছোৱালীক প্ৰেমৰ পিছত বিয়াত বহে তেন্তে আপত্তি নাই বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইয়াৰ পিছতে মুছলমান আৰু হিন্দুৰ মাজত বিয়া হোৱাটো ধৰ্মনিৰপেক্ষতা বুলি বামপন্থীয়ে চলাইছে প্ৰচাৰ প্ৰতি বছৰে 1 লাখ কৰি 2 লাখ যুৱকক আৰ্থিক সাহায্যৰে আমি তেওঁলোকক উদ্যমী জগতখনৰ বাবে প্ৰস্তুত কৰোঁ আঁচনিখন অনুসৰি আমি 21জন উদ্যমী যুৱকক ৰাজ্য চৰকাৰে 2টা ইনষ্টলমেণ্টত 2 লাখ টকা আগবঢ়াব প্ৰথম 1 লাখ টকা তেখেতসকলে লাভ কৰিব বেংকৰ তেওঁলোকৰ ডিবিটিৰ জৰিয়তে আৰু তেওঁলোকৰ একাউণ্টত 1 লাখ টকা তেখেতসকলে পাব আৰু আঁচনিখনৰ ৰূপায়ণ বা অগ্ৰগতিৰ ওপৰত ভিত্তি কৰি আন 1 লাখ টকা আমি তেওঁলোকৰ বেংক একাউণ্টত জমা দিম অৰ্থাৎ 2 লাখ যুৱক আৰু 2 লাখ টকা সৰ্বমুঠ 4,000 কোটি টকা আমি 2 লাখ উদ্যমী যুৱক যুৱতীলৈ আমি প্ৰেৰণ কৰিম ইয়াৰে 1 লাখ টকা ৰাজসাহায্য হিচাপে যুৱক যুৱতীসকলে লাভ কৰিব আৰু যাক তেওঁলোকে চৰকাৰক উভতাই দিব নালাগে আনহাতে যি 1 লাখ টকা ঋণ হিচাপে থাকিব সেই ঋণ 5 বছৰ সম্পূৰ্ণ কৰাৰ পিছত 5 বছৰ তেওঁলোকে ব্যৱসায় চলোৱাৰ পিছত পৰৱৰ্তী 5 বছৰত সুদবিহীনভাৱে চৰকাৰক উভতাই দিব অৰ্থাৎ প্ৰথম 5 বছৰ ৰিটাৰ্ণৰ ওপৰত হলিডে থাকিব যে তেওঁলোকে প্ৰথম 5 বছৰ পুঁজি ঘূৰাই দিব নালাগে পৰৱৰ্তী 5 বছৰত তেখেতসকলে আমাক 1 লাখ টকা উভতাই দিব কিন্তু এই সমগ্ৰ 10 বছৰ প্ৰক্ৰিয়াটোত তেওঁলোকে চৰকাৰক কোনো সুদ দিব নালাগে এক প্ৰকাৰ ক'ব গ'লে 10 বছৰৰ এটা স্পানত 1 লাখ টকাৰ লোন হ'ব আৰু সেই 1 লাখ টকাও সুদবিহীনভাৱে তেওঁলোকে পাব চৰকাৰৰ পৰা আৰু সহজ ভাষাত ক'ব গ'লে এজন উদ্যোগীৰ কাৰণে 2 লাখ টকাই তেখেতসকলে পোৱা বুলি ধৰি ল'ব পাৰি কাৰণ 10 বছৰত 1 লাখ টকা উভতাই দিব লাগিব 1 লাখ টকা ৰাজসাহাৰ্য পাব উইডাউট ইণ্টাৰেষ্ট পাব গতিকে আজি যদি আমি ইনফ্লেশ্যন যোগ কৰি দিওঁ তেতিয়া 10 বছৰত এই টকাটোৰ
মূল্য 10,000 টকালৈকে নামি আহিব যদি প্রত্যেক বছৰৰ 12% আমি ইনফ্লেশন কাটি কাটি গৈ থাকো আমাৰ উদ্দেশ্যটো আমি কি দিলো আৰু আমি কি ঘূৰাই পালো সেটো নহয় আমাৰ মূল উদ্দেশ্য হৈছে যে এই সময়ছোৱাৰ ভিতৰত উদ্যোগীজন সফল হ'ব লাগে ব্যৱসায়ীজন সফল হ'ব লাগে আৰু তেওঁলোকে বেংকৰ পৰা আৰু লোন পোৱাৰ বাবে তেওঁলোকে যাতে সমৰ্থবান হ'ব পাৰে আৰু সেইকাৰণে প্ৰথম 2,00,000 টকা আমি বেংকৰ জৰিয়তে তেওঁলোকক নিদি তেওঁলোকৰ একাউণ্টত আমি ডিৰেক্টলি দিম যাতে তেওঁলোকৰ চিভিল স্ক'ৰত তেওঁলোকে লোন লোৱা হিচাপে তেওঁলোকৰ নাম লিপিবদ্ধ নাথাকে ইয়াৰ ফলত ডাঙৰ লাভ হ'ব কি যে এই 2,00,000 টকা বেংকৰ একাউণ্টত তেওঁলোকে একাউণ্টৰ জৰিয়তে ড্ৰয়েল ডিপজিট কৰিব টকা উলিয়াব টকা সোমাব তেওঁলোক ক্ৰেডিট ৱৰ্থি হৈ পৰিব অৰ্থাৎ মুদ্ৰা আদি ভাৰত চৰকাৰৰ আন আন লোন লোৱাৰ বাবে তেওঁলোক একো একোজন উপযুক্ত যুৱক হৈ পৰিব আৰু এই সমস্ত সময়ছোৱা আমি এটা এই 2,00,000 ল'ৰা ছোৱালীক ইনকিউবেশ্যনত থকা হিচাপে আমি ধৰি ল'ম আৰু তেওঁলোকক একো একোজন মেনেজমেণ্ট গ্ৰেজুৱেটে যাক আমি সম্পূৰ্ণভাৱে ট্ৰেইনিং কৰিম প্ৰত্যেক 200 উদ্যোগীৰ ওপৰত একো একোজন মেনেজমেণ্ট গ্ৰেজুৱেটে তেওঁলোকক কনষ্টেণ্টলি ইনকিউবেশ্যন কৰাৰ বাবে চেষ্টা কৰিব কেনেকৈ লোন ল'ব লাগে কেনেকৈ টকা ড্ৰ কৰিব লাগে কেনেকৈ টকা ৰাখিব লাগে কি ব্যৱসায় কৰিব লাগে ক'ত এপ্লাই কৰিব লাগে বেংকিং ছাপৰ্ট কেনেকুৱা হ'ব সেই ধৰণে তেওঁলোকক আমি এটা সমৰ্থন জনাই গৈ থাকিম যাতে তেখেতসকলে ক্ৰেডিট ৱৰ্থি হ'ব পাৰে